हेलो हे एवरीवन, दिस इज प्रिया श्री। वेलकम बैक टू माय चैनल। हाँ, फाइनली आज मैं गुवाहाटी माने तिनचुकिया गलो बैक टू होम। आज दुदिन हल और भाविछो आज क्या ब्लॉग करिम नाजानो। रातिपुवा होई उठिछो देन इमान बोर लागिछे, भाविछो आज दिन तो बहुत बेया बोर होम क्यों एकदिन अलरेडी हो आसो। बट एकदिन अलग बिजी आसो काम जीतु इमान दिन घर आसो, वन मान्थ बेसि हो गई और घर थकर कारण जाने घर हाल कि अवस्था हो आसे। तो एक दिन अलग काम तो बिजी थकिलो और आज दिन तेनेकलग एक ना भाषा आज ब्लॉग करम। इतना समय से रातिपा आठटा और आज बतर खुबे धुनिया। ब्लॉग करम भाविल कि है गरम तो कारण मैं ब्लॉग कर एकदम इच्छा ना जाए। बट आज बतर बहुत धुनिया, चाव बरखुण बतर बरखुण दी आसे बाहर और इतना समय से रातिपा आठटा। भाई सके इमार रातिपा एजनी आजिकाल मैं रातिपा जल्दी उठा क्यों तिनचुकिया थकोते कि मैं रातिपा सतटा आठटा सार पा जा मानने उठी जा रातिपा आजिकाली क्या कभी करूँ हे मैं रातिपा सार पा जा। सो इतना अभ्यास यू कि रातिपा सतटा आठटा सार पा और आज एक रातिपा सतटाते सार पाल देन बहि आसो चाह खाल देन भाषा ना आज दिन तो मैं किम देन भाषा ना देन मैं राजेश्री सुदिल आज मैं ब्लॉग करूँ निकी कि करूँ तो कैसे गुवाहाटी आहिली की कर देखावा। तो मैं भाविल ओके आज क्या कभी सो सरण आज आपर मजद आज मैं अपना किसान टिप्स देखाम क्यों मोरू तैनान बस्तु बनबलगिया आज मैं स्किन और हेयर मानने क्या कभी। सो मैं भाई मैं जीत बनमे तो अपनालको देखा जा तो अपना हेल्प हम जो कारोबा कचारे। सो मैं अपना देखा जा दिन और कि करूँ काम साम सब अपना देखाम जीत मैं यू ब्लॉग डे ब्लॉग है। सो आज दिन मैं जी करूँ सब देखाम और बोर हम हम और उपाय ना और जीत मोर 8K हो गई ये। सो जल्दी जल्दी 10K हम लगे। सो आपनलोगे जोने जोने मोक इतियालोगे सब्सक्राइब करा नाय जदि आज चेनेलटोत मोर नतुनको आइसे देन हाय आरु लगते आपनलोगे सब्सक्राइब करिबोले नापा होइबो आरु जोने जोने अलरेडी मोक सब्सक्राइब करि राखिसे देन थैंक यू सो माच आरु इमान मरम आशीर्वाद दि गइसे इमान धुनिया धुनिया कमेन्ट्सबुर आहे मोक बहु सबरे रिप्लाइ दिबो नोवारु तार कारणे सरी बाट लाइक टु करू आरु मोक ट्राइ करिम सबके रिप्लाइ करिबोले तार कारणे बहुत बहुत धन्यवाद इमान मरम आशीर्वाद करिसे आरु तेनेके सदाय करि जाबो आरु और आपनलगे मोक प्राय फेसबुक मेसेज कर फेसबुक इमान एक्टिव नाथको। सो मैं तैने रिप्लाई प्रब्लेम हो जाए बट मैं इन्स्टाग्राम सदा एक्टिव आसो। सो आपनलगे जो तक विचार मोक मेसेज पे मैं इन्स्टाग्राम आई डि तलते दीम मैं लिंक दीम। सो आपनलगे तक जाए मोक मेसेज पे जो क्या मेकअप रिलेटेड क्या काम थके देन आपनलगे मैंने मोक मेसेज पे मैं रिप्लाई रेडी आसो आरो लगते इतना भिडिओ स्टार्ट करिम कि करिम नाजानो इमान कथा कलो गरम लगी गल। सो स्किप नकराके भिडिओ चाय थाको। गरम बहुत बतर तो जद मानने इन धुनिया तथापि तो गरम बहुत लगे। इतना मैं रूम साफा करूँ मोर रूम तो साफा करूँ देन इतना बाकी रूम खी साफा कर देन गा धुबले जा गा धु जा दुकान क्यों दुकान बस्तु अलग आनबलगिया और आने मैं कैसी ना अपना आज मैं देखा क्या कभी टिप्स। सो ये बनबले ट्राई करम तो मैं इतना आको चाय थको रूम साफा हो गल। मैं जा दुकान आगे कैसी ना मैं दुकान जा आनीसो आज दिन चिकेन खाने बहुत मन आनु मैं अक जाने मैं मैं तिनचुकिया मैं पेहार काम आने मैं इते आसो इतना फेमिली अह ना पापा भाई अहा ना मैं घर अक दीकारे आज एक्सुअलि मैं ब्लॉग करूँ दुदिन बार बिजी आसो कम कि दिन तो अकले अकले आज चिकेन खाने बहुत मन गल सरण बजार गलो चिकेन आनिल देन कि आनीस पानी आनीस ठंडा
আৰু হাজমোলা পেকেট। হাজমোলা কি আনিছো কোৱাইছো, কিয়নো বগৰী আনি থৈছিলো, মানে প্লাম কি বুলি কয় এইটো, তো এইটো মানে হাজমোলা গুড়িটি খাই বহুত ভাল লাগে, জলকীয়া কাটি। মই এতিয়া খাম, আপোনালোকক দেখুৱাম, লুক চুক নকৰিব আৰু, দেখুৱাম মই কেনেকৈ বনাই খাওঁ। তো ষ্টাৰ্ট কৰোঁ। ৰাতিপুৱা সময়ত ইমান ধুনীয়া বৰষুণ দিছিলে আৰু এতিয়া ৰ'দ, আকৌ ৰ'দ নহয় বাট ঠিকে আছে, বাট গৰম। কিয় বৰষুণটো দিয়ে গম নাপাওঁ, ঠাণ্ডাও নেপেলায় গৰম। বগৰী আমলখি এইবোৰ সৰু সৰুকৈ কাটি কৰ্দৈ এইবোৰ খাই বহুত ভাল লাগে। আৰু আগতে আমি যেতিয়া ক্লাছ কৰিছিলোঁ, মানে মেকআপৰ ক্লাছ এটা টাইমত, মানে ক্লাছত আমি ইমান খাইছোঁ কৰ্দৈ, আমি মনে মনে চুৰ কৰিবলৈ যাওঁ গছৰ পৰা, আছে দুজনীমান লগৰ, সদায় আমি ঘৰ মানুহৰ ঘৰৰ পৰা চুৰ কৰোঁ আম কৰ্দৈ এইবোৰ, মানে এইবোৰ কৰি কৰি আমাৰ কেনেকৈ মানে পাৰ হ'ল দিনবোৰ গমেই নাপালোঁ। আৰু অকলে থাকিলে এইবোৰ খোৱা নহয় আৰু ভালো নালাগে, এইবোৰ খাই বহুত ভাল পাওঁ আমলখি কিবা কিবিবোৰ। আৰু আজি নাজানো সেইদিনাৰ পৰা মই আনি থৈছিলোঁ প্লাম, খাবলৈ মানে এলাহ কাটি যে খাম দেন, আৰু মই ইয়াতে হজমোলা গুড়ি দিওঁ, চ' নাছিলে আৰু দোকান যোৱা এলাহ, দোকানী যোৱা নাছিলোঁ মই, নাই আজি খাম বোলো সেইকাৰণে। এই মই এইখিনি কাটি ল'লোঁ আৰু এতিয়া এতিয়া মই জলকীয়া দিম। হজমোলা গুড়ি বুলি ক'লে এনেই লোকৰ পানী কৰি আহে এটা জানো, আৰু এনেকৈ খাই চাবচোন কি টেষ্টি লাগে। মইতো প্ৰায় খাওঁ আমলখি হওক যি হওক, আম পকা আম বা কেঁচা আম, এনেকৈ হজমোলা গুড়ি দিব জলকীয়া আৰু অলপ চেনি দিব, কি খাই চাব। আচ্ছা মই এইখিনি খাই ফিনিছ কৰি লওঁ দেন, আৰু এতিয়া সময় কেইটা হৈছে, টাইম হৈছে 10:53, 11:00 বাজিব আৰু দেন। মই আপোনালোকক কৈছিলোঁ ন টিপছ দেখুৱাম, মই এতিয়া বনাম, এইখিনি খাই ফিনিছ কৰোঁ দেন, মই আকৌ আপোনালোকৰ মাজত আহি আছোঁ, চাই থাকক। অ'কে মই এতিয়া ষ্টাৰ্ট দিম, এতিয়া টাইম হৈছে 11:31 আৰু এতিয়া মই বনাম, আপোনালোকে লিখি ল'ব নহ'লে চাই ল'ব। তো এতিয়া মই প্ৰথমে দেখুৱাম, বহুতে মোক আগতে কুৱেশ্যন কৰে ন, মোৰ আগতে জানেনে মোৰ আইব্ৰো, আইব্ৰোটো বহুত পাতল আছিলে, প্লাছ মোৰ চুলি, মোৰ লগৰখিনিয়ে গম পাব মোৰ চুলি কিমান পাতল আছিলে স্কুল টাইমত মোৰ চুলি, এতিয়াতো বহুতখিনিয়ে আছে ক'বলৈ গ'লে, আগতে চুলি মোৰ ইমানখিনিমান আছিলে নেকি, ইমানখিনিমান মানে সেই একুচিকৈ বান্ধি যাওঁ, মানে বহুতেই পাতল আছিলে, আৰু চবে কয় এজনীয়ে চুলি তুলি নাই পাতলি এনেকৈ কয়। তো মানে কি তাৰপিছত লাহে লাহে যেতিয়া অলপ ডাঙৰ হ'লোঁ, জানিলোঁ যে এইবোৰ লগাব লাগে কিবা লগাব লাগে, আৰু আগতে মই এইবোৰতো একো নলগাওঁ, স্কুল টাইমতো একোৱেই ষ্টাইল চিষ্টাইল সেইবোৰ একো নাছিলে, সেয়ে আৰু মায়ে স্কুল ইয়াতে বান্ধি দিয়ে আৰু কাজল লগাই দিব, দাঁত দাঁত আইব্ৰো উঠি দিব, সেয়াই আৰু। আৰু লাহে লাহে শিকিলোঁ দেন, এদিন মোক কোনোবাই কৈছিলে যে এনেকৈ এনেকৈ এটা অইল আছে কেষ্টৰ অইল আৰু সেয়া লগাবি, আৰু তেতিয়াৰ পৰা মই প্ৰায় মানে কেষ্টৰ অইল লগাওঁ, লগতে কেষ্টৰ অইল যোনটো আছে, আৰু কেষ্টৰ অইলৰ লগত আপোনালোকে কি কি কৰিব মই এতিয়া দেখুৱাম। এতিয়া মই ইউজ কৰিম কেষ্টৰ অইল অৰিগেন্স ব্ৰেণ্ডৰ হয়, আপোনালোকে বেলেগো পাই যাব বেলেগ ব্ৰেণ্ডৰো, আৰু এইকেইটা ব্ৰেণ্ড খুব ভাল হয়,
বাতিকিটা অলপ ইয়ার অলপ দামি হয় দেই এইটো কোকোনাট অয়েল এইটো 297 এনেকৈ আছে বহুত আছে অয়েল ইয়াৰে মই চাৰিটা অয়েল লৈছিলোঁ বাকী যদি আপোনালোকে যদি কম দামতো বিচাৰে দেন ইজিলি আপোনালোকে মাৰ্কেটত পাই যাব কেষ্টৰ অয়েল কোকোনাট অয়েল সেইবোৰো কম দামতে পায় আৰু যদিও আপোনালোকে এইকেইটা অয়েল বিচাৰে আৰু এইকেইটা অয়েল বহুত বেছি ভাল হয় নেচাৰেল হয় আৰু পিয়ৰ হয় তো এনেকুৱা যদি অয়েল বিচাৰে দেন মই লিংক আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম তো তাৰ পৰা গৈ আপোনালোকে বাই কৰিব পাৰিব ইজিলি আৰু মই এতিয়া দেখুৱাম হেয়াৰৰ কাৰণে যিহেতু বহুতৰ কিছুমানৰ আইব্ৰো আইলেজ চুলি বহুত কম হয় যদি মানে আপোনালোকে বিচাৰে মোৰ আগতে আইব্ৰো বহুত পাতল আছিলে প্লাছ মোৰ আইলেছো পাতল আছিলে দেন মই এতিয়া মই আপোনালোকক দেখুৱাম কেনেকৈ বনায় সেইখিনি মই ইউজ কৰিলোঁ মই 1 মান্থ ইউজ কৰি মই নিজে ৰিজাল্ট পালোঁ মই বেছিদিন আইব্ৰো গ্ৰুট মই ইউজেই কৰা নাই সেয়া সেই ইউজ কৰি কৰি মোৰ বহুত ডাঠ হৈ গ'ল এতিয়াতো মই আটাও নাই বহুত ডাঠ হৈ গ'ল চ' আপোনালোকে ট্ৰাই কৰিব ঘৰত আৰু মই এতিয়া আপোনালোকক দেখুৱাম তাৰ কাৰণে লাগিব এলোভেৰা জেল এলোভেৰা জেলটো আপোনালোকে পতঞ্জলিও ল'ব পাৰে বা এইটো বেলেগ ব্ৰেণ্ডৰ হয় এইটো ক্ৰীম আই ডোণ্ট নো কি হয় এইটো বেলেগ ব্ৰেণ্ডৰ যি যিকোনো আপোনালোকে এইটো ইজিলি পাব এলোভেৰা জেল লাগিব আৰু আপোনালোকে মানে বনাই পিনে আপোনালোকে থৈ দিব পাৰিব বহুত দিন ইউজ কৰিব পাৰিব তাৰ কাৰণে খালী ডিব্বা লৈ ল'ব ভাল যিকোনো ইউজ কৰিব পাৰে মই ইয়াত লৈছোঁ দেন এইকেইটা অইল এইটো হৈছে কোকোনাট অইল অৰিগেন্স ব্ৰেণ্ডৰ হয় কোকোনাট অইল কেষ্টৰ অইল দেন হ'ল এইটো নিম অইল আচ্ছা ইয়াৰে বহুত বহুত কাম আছে মই আপোনালোকক দেখুৱাম ফাৰ্ষ্টতে এতিয়া বনাম মই কেষ্টৰ অইলৰ যোনটো আইব্ৰো বা চুলিত আৰু আইলেছৰ কাৰণে আপোনালোকে লগাব পাৰিব মই এতিয়া চুলিত নলগাওঁ অলৰেডি চুলিখিনি বহুত ডাঠ হ'ল আৰু নালাগে তো মই এতিয়া আইলেছ আৰু আইব্ৰোৰ কাৰণে মই আপোনালোকক দেখুৱাওঁ আপোনালোকে যদি ডাঙৰকৈ বনাব বিচাৰে তো বেছিকৈ ইউজ কৰিব মই এতিয়া অলপেই ইউজ কৰিম আৰু লাগিব এলোভেৰা জেল কেষ্টৰ অইল প্লাছ ভিটামিন ই কেপচুল এয়া আপোনালোকে মাৰ্কেটত ইজিলি পাব 20-30 rupees লয় চ' ইয়াৰ ইয়াৰে ল'ব দুটা বনি গ'ল পেক আৰু এইখিনি মই এতিয়া খালী ডিবাত ভৰাই দিম চ' এইখিনি মোৰ কাম চলি যাব 1 week বেছি চলি যাব আপোনালোকে ডেইলি ৰাতি হোৱাৰ আগত কি কৰিব এইটো বনাই ল'ব আপোনালোকে ডেইলি যদি মাস্কাৰা খালী এনেকৈ পায় ন ব্ৰাছ মোৰ আছে নাই দেখুৱাইছোঁ এনেকুৱা মাস্ক পায় ন স্কুলি তো এনেকুৱা ইউজ কৰিব পাৰে বা মাস্কাৰা খালী বটলৰ যদি আছে দেন সেয়া আপোনালোকে ধুই ল'ব পাৰিব ক্লিন কৰি পিনে সেয়া দি আপোনালোকে এপ্লাই কৰিব পাৰিব তো বহুত ধুনীয়াকৈ এপ্লাই হ'ব তেতিয়া কি কৰিব স্কুলি দি আপোনালোকে এবাৰ ল'ব দেন এনেকৈ এনেকৈ ড্ৰ কৰি পিনে আৰু আইলেছত যদি লগাই আইলেছত ড্ৰ কৰিব পাৰিব আইলেছত কৰিব আৰু চুলিত যদি লগাই চুলি আমাৰ গুৰিবোৰত লগাব লাগে গুৰিবোৰ নে সেইবোৰত আমি লগাব লাগে ৰাতি তেনেকৈ আপোনালোকে যদি চুলি ডেইলিও নলগায় চুলিত আপোনালোকে উইকত 3 বাৰ বা 2 বাৰ ইউজ কৰিব পাৰে আৰু এইখিনি আপোনালোকে ডেইলি আইব্ৰো আৰু আইলেছত ইউজ কৰিব পাৰে ডেইলি আপোনালোকে ইউজ কৰক চাব আপোনালোকে নিজে ৰিজাল্ট পাব আৰু মই এইটো বটলত এপ্লাই কৰি ল'ম কিয়নো ময়ো লগাম মোৰ আইব্ৰো নালাগে এইটো হৈ গ'ল এটা টিপ শিকালোঁ আৰু এটা শিকাম এইটো আপোনালোকক মই বাছ কৈ যাম এইটো মই আপোনালোকক দেখুৱাই নিদিওঁ কিয়নো মই এতিয়া ইউজ কৰিবলগীয়া নাই চ' মই বনাই এনিৱেজ যাব তো আপোনালোকক কৈ দিছোঁ আপোনালোকে লিখি ল'ব নহ'লে মনত থ'ব আমি স্কাৰ্বৰ কাৰণে কি ইউজ কৰিব পাৰোঁ নিমখ ল'ব ঘৰতে থাকে নিমখ অলপ ল'ব তাতে অলপ মিলাব মইশ্চাৰাইজাৰ যি আপোনালোকে মইশ্চাৰাইজাৰ ইউজ কৰে মইশ্চাৰাইজাৰ অলপ মিলাব নাই অলপ গ্লিচ আনি দিব চ' সেইখিনি মিক্স কৰি পিনে তাতে যদি আপোনালোকে মইশ্চাৰাইজাৰ ইউজ কৰিব নিবিচাৰে দেন অলিভ অইল অলিভ অইলটো বহুত ভাল হয় আমাৰ স্কিনৰ কাৰণে অলিভ অইল বা কোকোনাট অইল কোকোনাট অইল যিকোনো ইউজ কৰিব পাৰে তো মই এইটো ইউজ কৰি আছোঁ তো তাতে কোকোনাট অইল বা অলিভ অইল যি ইউজ কৰে সেইখিনি আপোনালোকে মিক্স কৰিব নিমখ কি ক'লোঁ নিমখ সিমানখিনি ল'ব যিমানখিনি আপোনালোকৰ বডিৰ কাৰণে লাগে ফেচত এপ্লাই নকৰিব ফেচত আমাৰ নিমখটোৰ কাৰণে বেয়া হয় কিয়নো আমাৰ ফেচৰ স্কিনটো বহুত পাতল থাকে আৰু চেঞ্চিটিভ থাকে তো নিমখ ইউজ কৰিলে আমাৰ ফেচৰ মানে কি হ'ব জানে তো কিবা বডিত আপোনালোকে বহুত ধুনীয়াকৈ ইউজ কৰিব পাৰে আৰু আপোনালোকে নিজেই অলপ পাছত ৰিজাল্ট পাই যাব আপোনালোকে এবাৰ ইউজ কৰক দেন ক'ব মোক কমেণ্টত জনাব নিমখ অলপ ল'ব তাতে অলপ অলিভ অইল ইউজ কৰিব আৰু অকণমান গ্লিচাৰিন মিক্স কৰি পিনে মাছাজ কৰিব ধুনীয়াকৈ আমাৰ ছান টান থাকে আমাৰ হাতবোৰত বহুত জলদি ছানবাৰ্ণ হয় চ' এইখিনি বহুত জলদি যাবগৈ 1 week আপোনালোকে ইউজ কৰক 1 weekত আপোনালোকে 2 বাৰ ইউজ কৰিব কিয়নো নিমখ ইউজ আৰু আমি স্কাৰ্প কৰা ইমান ভাল নহয় সৰুখিনি ইউজ নকৰিব ডাঙৰখিনিৰ কাৰণে কৈছোঁ 20+
সো স্টার্ট বন নিচিনাকে আপনাদের বডিটি ইউজ করবো পারে হাততো ইউজ করবো পারে হাতত বিশেষকে সো সেইখানে আপনাদের ইউজ করো নিজে রিজাল্ট পাবো সেই সেকেন্ড টিপস সো থার্ড টিপস হয়েছে ফেসর কারণে ফেস গ্লো হবো কারণে সেই মো বহুতে সুধি আসলে আর মো হোয়াটসঅ্যাপতো বা দুজনে মানে সুধি থাকে কি ইউজ করছো মুখত ইমান ভাল হয়েছে কিনা কিনি মানে তেনেকে একো ইউজ নকরো আর মাজতে তো মো খুবই বহুত এলার্জি হয়েছিল মুখত মানে এটা ভাল হয়েছে ডক্টৰৰ কৃপাত আৰু মই এতিয়া ৰিচেণ্টলি হেয়াই ইউজ কৰিছোঁ মই আপোনালোককো মানে ক'ব বিচাৰোঁ আপোনালোকে ইউজ কৰক মই ডেইলি ইউজ কৰোঁ তাৰ কাৰণে লাগিব কোকোনাট অইল যিকোনো কোকোনাট অইল ইউজ কৰিব পাৰে তো কোকোনাট অইল ইউজ কৰিব প্লাছ তাতে যিমান আপোনালোকে ইউজ কৰে যদি আপোনালোকে বনাই থৈ দিব পাৰে এনেকৈ খালী দিবা ভৰাই থ'ব পাৰে বা আপোনালোকে ডেইলি বনাই ল'ব পাৰে ডেইলি বনোৱাতকৈ কি হ'ব আপোনালোকে বনাই ফ্ৰিজত থৈ দিব তো থাকি যায় বহুতদিন তাৰ কাৰণে আপোনালোকে ৰাতি পুৱাৰ আগত কি কৰিব অলপ কোকোনাট অইল ল'ব আৰু একেবাৰে বনাই থ'ব আৰু তাতে নেমু অলপ মিক্স কৰিব নেমু মিক্স কৰি ৰাতি মাছাজ কৰিব 5 মিনিট বা 10 মিনিট ধুনীয়াকৈ মাছাজ কৰিব আৰু সদায় আমি মাছাজ কৰিলে ওপৰৰ ফালে কৰিব লাগে তলৰ ফালে নকৰিব তলৰ ফালে কি কৰিলে কি হ'ব আমাৰ স্কিনখন ওলমি যায় আৰু যেতিয়া আমি বুঢ়ী হ'ম আৰু বহুত জলি ওলমিব ৰিংকলছ হ'ব চ' আমি সদায় যেতিয়া আমি মইশ্চাৰাইজাৰ এপ্লাই কৰোঁ ক্ৰীম এপ্লাই কৰোঁ বা আমি ফেচ স্ক্ৰাব কৰোঁ যি কৰোঁ সদায় আমি ওপৰৰ ফালে চ' আমি মাছাজ কৰোঁতেও সেই ওপৰৰ ফালে এনেকৈ মাছাজ কৰিম ধুনীয়াকৈ মাছাজ কৰিব টেন কৰিব গৰম পানী অলপ ল'ব গৰম পানীত কাপোৰ ৰং ৰুমাল বা যি হওক তিয়াই পিনে মুখত অলপ দিব সেয়া স্কিন লোৱা হ'ল সেইটো আপোনালোকে ডেইলিটো আপোনালোকে কোকোনাট অইল আৰু নেমু নেমুটো ইউজ কৰিবই সেই দুদিন সেই গৰম পানী সেয়া ইউজ কৰিব যেতিয়া আপোনালোকে মাছাজ কৰিলে গৰম পানী তাৱাই দি স্কিন ল'ব 5 মিনিট লোৱাৰ পিছত ফেচটো ধুনীয়াকৈ ধুই ফেচত অলপ অইল নথ'ব ধুনীয়াকৈ ধোৱাৰ পিছত আপোনালোকে ৰাতি যি কি যি ক্ৰীম ইউজ কৰে নাইট ক্ৰীম বা মইশ্চাৰাইজাৰ ইউজ কৰি শুই যাব সেইটো আপোনালোকে 1 উইক ইউজ কৰক নিজেই ৰিজাল্ট পাব আৰু মোক কমেণ্টত জনাব চ' মই নিজেই ইউজ কৰি আছোঁ আৰু সঁচাকৈ মোৰ ফেচখন মানে এইকেইদিন মই ইউজ কৰি কৰি নিজে ৰিজাল্ট পাইছোঁ আৰু এতিয়া মোৰ ফেচত একো ইউজ কৰা নাই নিজে চাওক নিজে অট'মেটিক গ্ল' হ'ব আৰু টিপছ আছে গ্ল' হোৱা মই কম বাৰু লাহে লাহে চ' আজিয়ে দি দিলোঁ আজিয়ে যদি চব দিলোঁ আপোনালোকে আৰু মোৰ ব্লগে নোচোৱা হ'ব চ' এইটো এটা থাৰ্ড টিপছ চ' এয়াই আজিৰ কাৰণে ইমানেই আছিলে আৰু এটা কথা কোকোনাট অইলটোৱে কি কৰে আমাৰ ছানবাৰ্ণ যোৱায় যেতিয়া আমাৰ ফেচত কলা ডাগ হ'ব বা যদি আমাৰ ডাৰ্ক স্পট থাকে যি থাকে আমাৰ কোকোনাট অইলটোৱে যোৱায় চ' আমি হাতৰ কাৰণেও বা বডিৰ কাৰণেও ইউজ কৰিব পাৰোঁ কোকোনাট অইল হ'লে তাতে অলপ নেমু ইউজ কৰিব মিক্স কৰি আমি হাতে ভৰিৰে চবতে এপ্লাই কৰিব পাৰোঁ এপ্লাই কৰি মাছাজ কৰি পিনে আমি গা ধোৱা আগত তাৰপিছত গা ধুব পাৰোঁ চ' তেনেকুৱা কৰিলে কি হ'ব আমাৰ আমাৰ হাতৰ যোনটো ছানবাৰ্ণ আছিলে চব যায়গৈ আৰু ফেচৰ কাৰণেতো হয় তো আমি বডিৰ কাৰণেও ইউজ কৰিব পাৰোঁ তেনেকৈ ইমানেই আছিলে আজিৰ টিপছ আৰু নিতু আজিৰ কাৰণে ইমানেই চ' আৰু এতিয়া মই এইখিনি বনাই ল'লোঁ দেন এতিয়া মই কাম কৰিম ভাত বনামগৈ কিবা কিবি কৰিম সেয়া নেদেখোঁ আপোনালোকক দেন আকৌ আহি আছোঁ চাই থাকোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকোঁ ভাত হৈ গ'ল আজি মই অকলে অকলে পূৰা খাম এয়া হ'ল চিকেন চিকেন বনালোঁ ফিৰ হ'ল বাদাম চাটনি নেমু আৰু এতিয়া মোৰ খোৱাৰ সময় এতিয়া মই ভাত খাম বহুত বৰ লাগিছে ভাবিছোঁ এতিয়া ফটো মাৰিম দুখনমান আৰু সেয়া ফটো চাবলৈ আপোনালোকক মই যদি পাৰোঁ মই ইয়াতো দেখুৱাম আৰু নহ'লে আপোনালোকে ইনষ্টাগ্ৰামত চাব লাগিব মোৰ ফটোজ ত' মই এতিয়া ফটো মাৰিম দুখনমান ত' একো ষ্টাইল নাই বাছ টপ পিন্ধিলোঁ দেন মুখতো একো ষ্টাইল কৰা নাই বাছ মাস্কাৰা লগালোঁ মোৰ সেয়াই মই ফটো মাৰিলেও মই ইমান মেকআপ নকৰোঁ কাৰণ মেকআপ কৰিলে মোৰ মুখত এলাৰ্জি হৈ যায় চ' মাস্কাৰা মেইন মাস্কাৰা আৰু লিপ গ্ল'ছ হ'লেই হৈ যায় চ' এইকেইটা এতিয়া ইউজ কৰিছোঁ আৰু মই এতিয়া ফটো মাৰিম এতিয়া মই ৰিলচ বনালোঁ কৈছিলোঁ মই ফটো মাৰিম ফটো মাৰিছিলোঁ ভাল নহ'ল এটা সেইকাৰণে ৰিলচ বনালোঁ দেন এতিয়া অলপ শুম হোৱাৰ গোটেই ভাবিছোঁ ব্লগটো হেক কৰিম আৰু তাৰ গোটেই কিছুমান কথা আছিলে ক'ম আজি যিহেতু মোৰ ভিডিঅ'টো একচুৱেলি মই স্কিন আৰু হেয়াৰ ওপৰতে মই মানে বনাম ভাবিছিলোঁ চ' দিনটো কি কৰোঁ সেয়াও আপোনালোকক অলপ চলপ দেখুৱালোঁ আৰু আপোনালোকে টিপছবোৰ গম পালে আৰু তেনেকুৱা তেনেকুৱা টিপছ মই দেখুৱাম বাৰু লাহে লাহে আৰু যোনবোৰ ভিডিঅ' আহিবলগীয়া আছে তাতে মই আপোনালোকক দি যাম কিছুমান টিপছ যদি আপোনালোকে বিচাৰে যদি নিবিচাৰে অকে নিদিওঁ বাৰু আৰু আপোনালোকে ট্ৰাই কৰিব যোনকেইটা মই দিছিলোঁ আৰু এটা কথা আপোনালোকে সেয়াও ট্ৰাই কৰিব লগতে আজিকালি এতিয়া আমি এতিয়া এনেকুৱা সময় হৈছে কৰোণা সময় আমি ঘৰতে থাকিব লাগে আৰু এতিয়া আমি ইমান ধুনীয়াকৈ সময় পাইছোঁ নিজক টাইম দিব লাগে নিজৰ কাৰণে আমি ভাবিব লাগে কাৰণ আমি এনেইটো যেতিয়া কৰোণা নাছিলে তেতিয়াতো সদায় স্কুল কলেজ বা অফিচ চবৰে নিজৰ নিজৰ কাম থাকে আৰু নিজৰ সময় দিবই নোৱাৰে হয় নাই নিজৰ স্কিন এইবোৰ কেয়াৰ লোৱাটো একো নহয় তো এতিয়া ইমান ধুনীয়া সময় পাইছে ঘৰতে আছে তো নিজৰ সময় দিব লগতে আপোনালোকে ঘৰতে এক্সাৰচাইজ কৰিব য়োগা কৰিব মইতো এতিয়া ৰিচেণ্ট মেডিটেশ্যন কৰি আছোঁ হয় মই আজিকালি মেডিটেশ্যন খুব কৰোঁ আৰু এটা কথা গম পালোঁ মেডিটেশ্যন কৰিলেও স্কিন গ্ল' হয় স্কিন ভাল থাকে
আর যোগা এক্সারসাইজ সব করো মানে যোগা নকর মানে এক্সারসাইজ করো ইভিনিং এক্সারসাইজ করো দেন 6টা বজার পর মানে মেডিটেশন স্টার্ট হয় মানে একটা ক্লাস জয়েন করে আছো 21 ডেজর তো আপনাদের এনেও নর্মালি মেডিটেশন করতে পারে মেডিটেশন করলে কি হয় আমার ফিজিক্যালি মেন্টালি সব আমার ভাল থাকে আর আমার এনেকা হয় এনেও আমি এনেকি দিলে আমার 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 মনের টিনেজারখিনি বা সবরে টেনশন আছে লাইফত সবরে কিনা কিনি আছে তো আমি যেটা মেডিটেশন করো বা এক্সারসাইজ করো একটু করলে আমার মাইন্ড ঠিকে থাকে মাইন্ডটো আমার ভাল থাকে তাহলে কিছুমান এনেকুৱা হয় এনিটাইম ৰুমৰ ভিতৰত সোমাই থাকে এতিয়াতো চবেই ঘৰতে আছে ৰুমৰ ভিতৰত সোমাই সোমাই চবৰে মাইণ্ডবোৰ কিবা হৈ গৈছে তো এনেই ডিপ্ৰেশ্যনত আহিছোঁ এনেকুৱা হৈছে তো আপোনালোকে কওঁ মই মেডিটেশ্যন কৰক যদি মেডিটেশ্যন কৰিবলৈ নোৱাৰে প্ৰব্লেম তেতিয়া এক্সাৰচাইজ কৰক য়োগা কৰক আৰু য়োগাতকৈতো মই আপোনালোকক চাজেষ্ট কৰিম মেডিটেশ্যন আৰু অলপ সময় নিজক দিয়ক কাৰণ বহুত সময় বেলেগক দিলে ফোন এইবোৰতো সদায় ঠিক কৰিব পাৰিব নিজক অলপ সময় দিয়ক তেতিয়া চাব আপোনালোকে নিজেই গম পাব নিজেই আপোনালোকে ৰিজাল্ট পাব এইবোৰ কৰিলে আমাৰ চব ঠিকে হ'ব চব ভাল যাব আৰু মই এতিয়া কৰি আছোঁ শিকি আছোঁ লাহে লাহে আৰু সঁচাকৈ এতিয়া মই কৰি মানে বহুত চেঞ্জিং আহিছে বহুত চেঞ্জ হৈছোঁ দেন আৰু মই আগলৈ আৰু ট্ৰাই কৰিম কিবা কিবি কৰি যাবলৈ আৰু আপোনালোকক মই শ্বেয়াৰ কৰিম যি যি কৰোঁ তো সেয়াই আৰু এতিয়া মই ভিডিঅ'টো হেক কৰিম হেক কৰাৰ আগত আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে দেন লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব শ্বেয়াৰ কৰিব আৰু যদি আপোনালোকে শ্বেয়াৰ কৰে মোক মেনশ্যন কৰি দিব ইনষ্টাগ্ৰামত যাতে মই আপোনালোকে মানে মেনশ্যনবোৰ এড কৰিব পাৰোঁ আৰু মই ইনষ্টাগ্ৰামৰ লিংক আৰু আই ডি মই তলতে দি দিম আপোনালোকে গৈ মোক ফ'ল' কৰি ল'ব আৰু আৰু আপোনালোকে কেনেকুৱা কেনেকুৱা ভিডিঅ' বিচাৰে আপোনালোকে মোক জনাব যেতিয়া মই আইডিয়া পাম কিবা যদি চেলেঞ্জ ভিডিঅ' লাগে বা কিবা এনেকুৱা কি লাগে আপোনালোকক জনাব মই ভাবি আছোঁ ৰিলছৰ ওপৰত দিম কেনেকৈ ৰিলছ বনাওঁ বা কেনেকৈ মই ফিল্টাৰছত মানে কেনেকৈ ফটোজ উঠোঁ বা তেনেকৈ মোৰ বহুতে সুধি থাকে লগৰবোৰে সুধে তো কেনেকৈ ফিল্টাৰ ফটো মাৰ মানে কোনোবাই মাৰি দিম কিবা কিবি বহুত কৈছে তো সেইখিনি মই নেক্সট ভিডিঅ'ত লৈ আহিম তো ভাবিছিলোঁ আজি ভিডিঅ'টোতে মই আপোনালোকক দেখুৱাব ট্ৰাই কৰিম বা তেনেকৈ দেখুৱালে মোৰ ভিডিঅ'টো বহুত দীঘল হৈ যাব তো ভাবিলোঁ নাই এইটো মই নেক্সট ভিডিঅ'ত লৈ আহিম তো নেক্সট ভিডিঅ' সেইটোৱে হ'ব তো তাৰ কাৰণে অলপ ৱেইট কৰক আৰু এতিয়া ভিডিঅ'টো ইয়াতে শেষ কৰিম এতিয়া ইভিনিং হ'বই এতিয়া সময় হৈছে 4টা দেন এতিয়া মই অলপ শুম শুই উঠি এক্সাৰচাইজ কৰিম দেন মেডিটেশ্যন আকৌ ষ্টাৰ্ট হৈ যাব মোৰ 6টাৰ পৰা তো সেয়াই মোৰ এনেকৈয়ে চলি আছে চ' মোৰ সেয়াই আছিলে ডেইলি ৰুটিন তো এতিয়া শেষ কৰোঁ ভিডিঅ'টো বাই বাই লাভ ইউ অল